গাইজ গুড মৰ্ণিং, ৰাতিপুৱা উঠিয়ে ৰেডি হৈছোঁ এতিয়া মাইৰাৰ ইউনিফৰ্ম আনিব যাবলৈ। যোৱাকালি যোৱা নহ'লে কাৰণ এওঁ অফিচৰ পৰা আহোঁতে অকণমান দেৰি হৈ গ'ল আৰু এইফালে দোকানখনো বন্ধ কৰি দিলে। আচলতে বিচাৰিবলগীয়া নাই আৰু, কাৰণ ব্ৰাইট বিগিনিং স্কুলখনৰ পৰাই তেওঁলোকে এখন দোকানৰ এড্ৰেছ দি দিছে। তো সেইমতে আমি যাম আৰু তাতে ৰেডিমেড ড্ৰেছ পাই যাম। খালি মাইৰাক লগত লৈ যাম এতিয়া, কাৰণ চাইজটো অকণমান গণ্ডগোল হ'লে আকৌ মানে ঘূৰাব যাবলগীয়া হয়, সেইকাৰণে তাইকো লৈ যাব ওলাইছোঁ। এই ব্লগটোত মই ইউনিফৰ্ম লোৱাৰ পৰা তাইৰ ফাৰ্ষ্ট ডে স্কুল গোটেইখিনি শ্বেয়াৰ কৰিম। কোনোবা যদি কাৰোবাৰ শিশু এনেকৈ স্কুলত প্ৰথম দিবলৈ হৈছে বয়স, তেনেহ'লে তেওঁলোকে চাই খুবেই ভাল পাব বুলি আশা ৰাখিলোঁ আৰু ব্লগটো শেষলৈকে চাব। আৰু এটা কথা ভাবি মোৰ ইমান ভাল লাগিছে, যেতিয়া মাইৰা ডাঙৰ হ'ব এই ব্লগটো তাই চাবলৈ পাব, তাই কিমান ভাল লাগিব সেইটো মানে ভাবিয়ে মোৰ ভাল লাগিছে। আৰু সেইটো ভাবিয়ে মই একচুৱেলি তাইৰ মেমৰিজবিলাক ছেভ কৰি ৰাখিছোঁ মোৰ ইউটিউবৰ চেনেলত। এখন ইউনিফৰ্ম পোৱা দোকানখনৰ এড্ৰেছ হয়, আমি এতিয়া এইখনতে যাম, জি এন আৰ চি 6 মাইলৰ ওচৰতে আছে। ক'ত যাব মাইৰা? স্কুল যাবা? স্কুলটো এতিয়া নাযাওঁ, আমি ইউনিফৰ্ম আনিবহে যাম। আমি আহিলোঁ 6 মাইলত থকা KD ষ্ট'ৰ, যিখন মানে দোকানৰ এড্ৰেছ ব্ৰাইট বিগিনিং স্কুলৰ পৰাই দি দিছে। তাত সকলো ধৰণৰ স্কুল আৰু কলেজৰ ইউনিফৰ্ম পোৱা যায়। আৰু মাইৰাৰ টি শ্বাৰ্টটো আমি আৰামছে পাই গ'লোঁ, ৰেডিমেড হয় আৰু তাইৰ চাইজৰো পাই গ'লোঁ। কিন্তু স্কাৰ্টটো এতিয়া বনাব দিব লাগিব তাইৰ মানে কঁকালৰ জোখত। এতিয়া আমি আকৌ গৈ আছোঁ মানে তেওঁলোকৰে আৰু এখন দোকান আছে জয়ানগৰ ৰোডত, সেইখনো KD ষ্ট'ৰে হয়। আমি একচুৱেলি ইয়াতে আহিলোঁ জোতা চাবৰ কাৰণে। তাইৰ যিযোৰ ব্লেক শ্বু ল'ব দিছে স্কুলৰ কাৰণে, সেইযোৰ মানে ষ্ট্ৰেপ লগোৱা বিচাৰি আছিলোঁ আৰু তেওঁলোকৰ মানে স্কুলৰ মিছে কৈছিলে যে ষ্ট্ৰেপ লগোৱা ল'ব, আৰু লেচ থাকিলে সিহঁতৰ কেতিয়াবা উজুতি খাই পৰি যায়, সেইকাৰণে আমি বিচাৰি আহিলোঁ কিন্তু বিচৰা ধৰণে জোতাযোৰ নাপালোঁ। ছ' তাতে এটা ৱাটাৰ বটল ল'লোঁ আৰু ইয়াতে স্কুল বেগো পোৱা যায়, আপোনালোকে আহিলেও কেতিয়াবা ল'ব পাৰিব। প্লাছ লগতে পেঞ্চিল বক্স, ৱাটাৰ বটল, টিফিন, স্কুল বেগ গোটেইখিনি পাই যাব স্কুলৰ বস্তু। ভাল লাগিছে এইটো? ভাল লাগিছে? ইউনিফৰ্ম ল'লোঁ, এতিয়া ল'লোঁ টি শ্বাৰ্ট, স্কাৰ্টটো বনাব দিলোঁ। একচুৱেলি সিহঁতৰ অকণমান চিলাবলগীয়া থাকে চাইজটোৰ কাৰণে, সেইটো কাৰণে মই ভাবিছিলোঁ ৰেডিমেড থাকিব জাষ্ট ল'ম আৰু, সেইকাৰণে আজি আহিলোঁ। এনিৱেজ 2 তাৰিখে দিব বুলি কৈছে। জোতাযোৰ বিচাৰিলোঁ, জোতাযোৰো নাপালোঁ, বাকীখিনি ল'ব লাগিব আৰু আজি বা কালিৰ ভিতৰত। মাইৰা ড্ৰেছ, ড্ৰেছ মানে গোটেইখিনি বস্তু অহা নাই বাৰু। টি শ্বাৰ্ট 2টা আনিলোঁ কাৰণ যিহেতু গৰমৰ দিন 2টা লাগিবই, এয়া 2টা আৰু 2যোৰ মোজা, আৰু এযোৰ মোজা দিছিলে, 2যোৰ মোজা আৰু হেডল বেল্ট। তো আহি গ'ল তাইৰ ড্ৰেছ আৰু স্কাৰ্টটো কালি মানে দিব চাগে, নে 1 তাৰিখে দিব। আকৌ ইভিনিং ওলাই যাবলগীয়া হ'ল মাইৰাৰ জোতাযোৰ চাবলৈ। ষ্ট্ৰেপ থকা জোতা মানে ইমানেই বিচাৰিলোঁ আমি, গণেশগুৰিৰ বাট্টাখনত ফাৰ্ষ্ট সোমালোঁ, তাত 9 নম্বৰ চাইজৰ পৰা ষ্টাৰ্টিং হয় ষ্ট্ৰেপ থকা জোতাযোৰ, কিন্তু মাইৰাৰ চাইজটো হ'ল 8 নম্বৰ, সেইকাৰণে বহুত প্ৰব্লেম হৈ গ'ল জোতাযোৰ। সিদিনাখন নাপালোঁৱে, নেক্সট ডেহে মানাছে আনিলে আৰু। এইটো আনিলোঁ বেগ, ফাইনেলি পালোঁ, ইমান বিচাৰিছোঁ মানে, একচুৱেলি পাইছোঁ বহুতেই, কিন্তু কোনোবাটো সৰু কোনোবাটো ডাঙৰ এনেকুৱা, আৰু তাইক বেছি সৰু হ'লেও দিগদাৰ কাৰণ তাহাঁতৰ এতিয়াই বুকছ দিছে 2খনমান, সেইকেইখনটো এটলিষ্ট লৈ যাব লাগিব, সেইকাৰণে অকণমান বহল টাইপৰ আনিলোঁ এইটো। তো ফাৰ্ষ্ট ক্ৰাই গ'লোঁ, আমেৰিকান টুৰিষ্টাৰ গ'লোঁ, স্কাই বেগ গ'লোঁ, ৰাজু ড্ৰেছেছত গ'লোঁ, মানে ফাইনেলি এইটো পালোঁ আমি ৰাজু ড্ৰেছেছত, কাৰণ মানে বাকীবিলাকত কি হৈছে চাইজে নাই। আৰু ফাৰ্ষ্ট ক্ৰাইত অনলাইন যিমান পায় এভেইলেবল মানে বহুত পায় আৰু অনলাইন, আমি একচুৱেলি এটা অৰ্ডাৰে দিছিলোঁ কিন্তু সেইটো আজি আহি নাপায়, পটককৈ ডেটটো ডিলে কৰি দিছে, মানে আজি আহি পোৱা টাইম আছিলে কিন্তু ডিলে কৰি দিয়াৰ কাৰণে আমি আকৌ দৌৰাদৌৰিকৈ আজি আনিব যাবলগীয়া হ'ল, সেইকাৰণে আজি এইটো বেগ আনিলোঁ। ডাঙৰো নহয় এইটো, তাইৰ কাৰণে ঠিকেই হৈছে আৰু, পাৰফেক্ট আৰু এইটো। এতিয়া গোটেইখিনি যোগাৰ তাইৰ হৈ গ'ল, কালি ফাইনেলি স্কুল যাব তাই, আপোনালোকক দেখুৱাম গোটেইখিনি চাই থাকিব।
এতিয়া ইউনিফর্মৰ বস্তুখিনিটো হৈ গ'ল। এতিয়া আনিলোঁ ইয়াত দুখন হেংকি, দুখন হেংকি লৈ যাব দিছে। আৰু এইফালে দৰ্শিনী ডেকা নামটো তাই লিখি টাইপ কৰি আনিছে মানাছে, কাৰণ স্কুল বেগ, টিফিন, ফ্লাক্স এইবিলাকত লগাব লাগিব। আৰু বুকছবিলাকৰ কাভাৰ লগালোঁ, ট্ৰান্সপেৰেণ্ট লগাব দিছে তেওঁলোকে। ছ' আগদিনাখন ৰাতি ৰেডি কৰি এতিয়া নেক্সট ডে মৰ্ণিং আমি ৰেডি হৈছোঁ। তাইৰ স্কুল বেগ ৰেডি কৰিলোঁ, ৱাটাৰ বটল ৰেডি কৰিলোঁ। এতিয়া বৰ্তমান টিফিন দিব নালাগে 5 days। ছ' এতিয়া যাব ওলাইছোঁ ফাৰ্ষ্ট ডে স্কুল। সকলোৱে আশীৰ্বাদ কৰিব তাইক। এয়া মোৰ লক্ষ্মীজনী ৰেডি হৈ গ'ল স্কুল যাবৰ কাৰণে। আৰু ছোৱালীতকৈ মাকৰ এক্সাইটমেণ্ট বহুত বেছি। মোৰ কিবা এটা বহুত ভালো লাগি আছে আৰু কিবা এটা টেনশ্যনো হৈ আছে লগতে। তাইতো একো বুজিয়ে পোৱা নাই, তাই ভাবিছে ফুৰিবলৈ যাব আৰু, সেইকাৰণে নতুন ড্ৰেছ পিন্ধিছে। এই সময়খিনিত মানে মোৰ এনেকুৱা এটা টেনশ্যন হৈছিলে আৰু তাইক চাই পেলাই মানে ইমান দুখ লাগিছিলে, মানে তাই একো বুজি পোৱা নাই একচুৱেলি ক'ত গৈ আছে। তাই এবাৰ ঘূৰি চাইছে আমাক, দুবাৰ আকৌ নোযোৱা হৈছে। মানে কিনো ক'ম আৰু আপোনালোকক, ইমান যে দুখ লাগিছে নহয় ফাৰ্ষ্ট ডে, মানে এনেকৈ এৰি পেলাইতো থকাই নাযায় ন। আৰু তাইক এনেকৈ ধৰি পেলাই লৈ গৈছে দূৰলৈকে, তাই এটা বেলেগ ফিলিং হৈছে। তাই মানে ধৰিবই পৰা নাই, হৈ আছে কি মানে তাইৰ লগত। কেনেকুৱা লাগিছে, কান্দি দিছাচোন, তুমিয়ে কান্দি দিছাচোন তাইতকে, কেনেকুৱা লাগিছে? ভালো লাগিছে বহুত। ছোৱালীজনী ডাঙৰ হ'ল, স্কুলত গ'লোঁ আৰু অকণমান আজি দুখো লাগিছে তাই কান্দিছে কাৰণে। মিক্সড ফিলিং। তোমাৰ কোৱা এতিয়া? মোৰ তাতে ছোৱালী ডাঙৰ হৈছে, এৰি দিব লাগে, কান্দিব নালাগে আৰু, পাৰিব, নৰা কথা কি আছে, এডজাষ্ট হৈ যাব। বেয়া লাগিছে তাই, ধুনীয়াকে গৈছে কিন্তু এতিয়া ভিতৰত ইমান কান্দিছে। আচলতে আমি এইখিনিতে ৰখি আছিলোঁ, খিৰিকীটো গ্লাছৰ কাৰণে হয়তো আমাক দেখা পাইছে তাই, সেইকাৰণে আৰু অলপমান বেছিকৈ কান্দিছে। এতিয়া আমি বাহিৰৰ ফালে ওলাই আহি একদম গেটৰ বাহিৰত ৰখিছোঁ তাই, যাতে আমাক দেখা নাপায়। ইমান বেয়া লাগিছে, মানে বুজাই ক'ব পৰা নাই, কিন্তু মানে ভালো লাগিছে শিক্ষা জীৱনৰ আৰম্ভণি। গতিকে আমাৰ ভাল লগাটো মানে স্বাভাৱিক কথা, কিন্তু লগতে বহুত বেয়াও লাগিছে তাইক কন্দাৰ কাৰণে। আচলতে এইফালে মাইৰাহঁতৰ পৰা অকণমান দুখোজমান আগুৱাই আহি এইফালে আৰু আগত এটা বিল্ডিং আছে, এইটো এইটোত আছে তেওঁলোকৰ ক্লাছ 1-3। আজি যিহেতু ফাৰ্ষ্ট ডে হয় সেইকাৰণে মই আৰু মানাছ ৰখি আছোঁ। আজি বুলি নহয় চাগে 5 দিনমান ৰখিব লাগিব। কেনেকুৱা যে লাগি আছে তাই, কি কৰি আছে ভিতৰত, মানে এডজাষ্টমেণ্টটো হৈ গ'লে সোনকালে ভাল আছিলে। কেনেকুৱা লাগিছে মা, স্কুল ভাল লাগিছে? ফ্ৰেণ্ড আছিলে নে তোমাৰ? আছিলে। খেলিছা নে? খেলিছা? আকৌ কালি আহিবা নে? কালি আকৌ আহিম দেই, আকৌ আহিম মোৰ বেবি। কিছ এটা দি দিয়া বেবি, কিছ এটা দি দিয়া, দি দিয়া নেকি? গুড গাৰ্ল। ফাৰ্ষ্ট ডেটো তাই তেনেকৈ গমেই নাপালে মানে ক'ত গৈছে। যেতিয়া ভিতৰত সোমোৱাই পেলাই দৰ্জাখন মাৰি দিছে, তেতিয়াহে তাই ফিল কৰিছে যে মা দেউতা গ'লগৈ। তেতিয়া বহুত কান্দিছে ভিতৰত, আমি আৰু বাহিৰৰ পৰা শুনাও পাইছিলোঁ কন্দা। আৰু আজি হ'ল ছেকেণ্ড ডে, ছেকেণ্ড ডে তাই যাব বিচৰা নাছিলে, বহুত কান্দিছে, অ' দেউতা, অ' দেউতা বুলি কৈ বহুত কান্দিছে। বহুত বেয়া লাগিছে, কি ক'ম আৰু, এইখিনি সময় আৰু বুজাই ক'ব নোৱাৰি, কিন্তু আমি আগবঢ়াই দিবই লাগিব।
আর এয়া হল থার্ড ডে, মানে স্কুল শেষ হওয়ার সময়ত আমি লবলে গৈছিলোঁ। সেইদিনাখন রই থকা নাই আর তাই সিদিনাখন ভিতরত কন্দা নাই একেবারে, আর সোমাই যাওতেও কন্দা নাছিলে, খালি উলাই আহোতে মানে যেতে আমাক দেখা পাইছে তেতিয়া তাই দুঃখটা আরম্ভ হয়ে যায়, মানে মা দেউতা কত আসলে বলে ইমান সময়, এক ঘন্টাও তাই কারণে বহুত দীঘলিয়া নিচিনা হয়ে গেছে। আর সেইদিনাখন তাই মানে অল্প ভিতরত অহার আগে আগে কান্দিছিল বাবে অকমান বমিও করলে, সেইভাবে ইউনিফর্মটা চেঞ্জ করে আমি এক্সট্রাকে দিয়া ড্রেসজোর পিন্ধাই দিছে। আর এয়া হল ফোর্থ ডে, তাই থার্ড ডে আর ফোর্থ ডে সিমান নাই কান্দা, খালি থার্ড ডে আহার সময় অকমান কান্দিছে, তো তাই এডজাস্টমেন্টও অকমান হয়ে গেছে আর নাজানো আর কি হয় পিছলে। আর এদিন আছে তাইক এক ঘন্টা রাখব, তারপর তাই নর্মাল টাইম স্টার্ট হব, মানে রাতেপা 9টা পা 12টা 15লৈকে। সো গোটেইখিনি আপনার মানে নেক্সট ব্লগত শেয়ার করম। আজি ব্লগটা আশা করছো আপনাদের সাই ভাল পালে, আর যদি ভাল পালে লাইক কমেন্ট করব নাপাহরিব। আকো লগ পাই আছো অতি সোনকালে নেক্সট ব্লগ এটা লৈ পেলে, তেতিয়ালৈকে ধন্যবাদ।